নমস্কার, আজি মই আমূল তাজা গাখীরে ঘরতে সহজ পদ্ধতিরে পনিরনো কেনেকে তৈয়ার করে সেটু দেখাম। চাই থাকুন আপনাদেরকে মই ইয়ার কারণে কি কি ব্যবহার করু। মই এপিস নেমু লৈছো। লাইক সাবস্ক্রাইব আর কমেন্ট করবলে নাপাহরিব আর লগতে শেয়ারও করে দিব। এটা গ্যাসটো জ্বলাই সসপেন বহাই দিলো। ইয়াতে মই আধা লিটার গাখীর অকমান কম আছে দি লৈছো। গাখীরখিনি প্রথমে ভালদরে উতলিব লাগিব। দশ মিনিটৰ কাৰণে মই উতলিবলৈ ৰাখি দিছো। এতিয়া ধুনীয়াকৈ উতলি আহিছে। ইয়াতে মই এতিয়া নেমু ৰসখিনি দি দিম। এতিয়া এইখিনি ভালদৰে উতলিব লাগিব। দেখিছেনে নেমু ৰসখিনি দিয়াৰ লগে লগে ফাটি গৈছে গাখীৰটো। এতিয়া অকণমান সময় লৰাব লাগিব। আপোনালোকে নেমুৰ জাগাত ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই নেমুৰ ৰস দি পেলাই এইবাৰ বনাই চাইছোঁ। কিন্তু গাখীৰখিনি ধুনীয়াকৈ ফাটি গৈছে। এতিয়া মই কোমল কাপোৰ এখনত মই সেইখিনিয়ে চেকি ৰাখিছিলোঁ দুঘণ্টাৰ কাৰণে, আৰু ওপৰত গধুৰ বস্তু এটা দি থৈছিলোঁ যাতে অলাগতিয়াল পানীখিনি ওলাই যায়। এতিয়া পনিৰখিনি দেখিছেনে ইমান ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল। একদম খাবলৈও আৰু দেখিবলৈও বাহিৰৰ পৰা কিনি অনা পনিৰ নিচিনাই লাগিছে। মই আপোনালোকক দেখাবৰ কাৰণে অকণমান লৈ বনাই দেখাইছোঁ। আপোনালোকে বেছিও ল'ব পাৰে ইয়াতকৈ। পনিৰখিনি ইমান ধুনীয়া হৈছিলে, খাবলৈও বহুত ধুনীয়া হৈছে। এতিয়া ইয়াৰে ব্যঞ্জন এটা বনাম। আৰু এনেদৰে ঘৰত বনাই আপোনালোকে খাব পাৰে, আৰু খাই ভাল লাগিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। মই পিচকেইটা সৰু সৰু কাটিছোঁ। দেখিছেনে ইমান ধুনীয়া পনীৰ তৈয়াৰ হৈ গ'ল। ভাল লাগিলে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ তেন্তে, ধন্যবাদ।